কাইলৈ পুৱা 7 বজাৰ লগে লগে আৰম্ভ হ'ব তৃতীয় পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ যি ভোটগ্ৰহণ আৰু গোৱালপাৰা চহৰৰ আয়ুক্তৰ কাৰ্যালয়ৰ পৰা পলিং প্ৰিজাইডিং বিষয়াসকলে ধৰণৰ নিজ নিজ ভোট চেণ্টাৰলৈ যোৱা দেখিবলৈ পোৱা গৈছে। News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি বাছনিৰ পৰা দেখুৱাই আছোঁ গোৱালপাৰা আয়ুক্ত কাৰ্যালয়ৰ পৰা ধৰণৰ যি পলিং প্ৰিজাইডিং অফিচাৰ পাব দূৰ দূৰণিৰ যি ভোটকেন্দ্ৰ আছে এই ভোটকেন্দ্ৰৰ সমূহ যি ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে। কিছু ইয়াত দাদা ক'ত পৰিছে আপোনাৰ? মই ইয়াতে টকৰেশ্বৰীত। হয় আপোনালোকৰ মোৰ গৰু 4 জন আছে। হয় বস্তু লোৱা হৈছে আছে কেনেকৈ যাব ওলাইছে? অঁ গাড়ী পোৱা নাই। নিজেকি অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখিছোঁ আৰু গোৱালপাৰা জিলাত প্ৰায় 910টা যি ভোটকেন্দ্ৰ আছে আৰু প্ৰতিটো ভোটকেন্দ্ৰত যিমানে পলিং প্ৰিজাইডিং যি বিষয়াসকল তাৰ ৰাওনা হোৱা পৰিলক্ষিত হৈছে আৰু কটকটীয়া ধৰণৰ নিৰাপত্তা ব্যৱস্থা গ্ৰহণ কৰিছে গোৱালপাৰা জিলা প্ৰশাসনে। আৰু কিছু কথা পাতিব বিচাৰিম। ক'ত পৰিছে আপোনাৰ? মোৰ গোৱালপাৰা ৱেষ্ট। বস্তু লোৱা হৈ গ'ল? চব লোৱা হৈছে। কিমানজন আপোনালোকৰ? 4 জন। 4 জন হয় ওলাইছে। হয় যাব ওলাইছে। যাব হয় হয়। থেংক ইউ। দেখুৱাই তেনেধৰণৰ যি পলিং প্ৰিজাইডিং বিষয়াসকলৰ এনেধৰণৰ যি গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছে আৰু গোৱালপাৰা জিলাত প্ৰায় 910টা ভোটকেন্দ্ৰ আছে আৰু ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত গোৱালপাৰা পূবত যি 294টা যি ভোটকেন্দ্ৰ আছে আৰু যি গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত যি পশ্চিম গোৱালপাৰাত 198টা ইতিমধ্যে ভোটকেন্দ্ৰ আছে আৰু গুৱাহাটী লোকসভা সমষ্টিৰ অন্তৰ্গত যি দুটনৈ সমষ্টিত 223টা ইতিমধ্যে ভোটকেন্দ্ৰ আছে আৰু ধুবুৰী লোকসভা সমষ্টিৰ অন্তৰ্গত যি জলেশ্বৰত যি 294টা ভোটকেন্দ্ৰ আছে আৰু যি মহিলাৰ দ্বাৰা পৰিচালিত যি ভোটকেন্দ্ৰ 40টা ভোটকেন্দ্ৰ আছে আৰু মডেল যি ভোটকেন্দ্ৰ ইতিমধ্যে 4টা মডেল ভোটকেন্দ্ৰ আছে আৰু চৰ অঞ্চলত প্ৰায় 28টা ইতিমধ্যে ভোটকেন্দ্ৰ ইতিমধ্যে স্থাপন কৰিছে। আমি দেখুৱাই তেওঁৰ পলিং প্ৰিজাইডিং যি বিষয়াসকলৰ মধ্যে নিজ নিজ ভোটকেন্দ্ৰলৈ যোৱা দেখিবলৈ পোৱা গৈছে। দাদা ক'ত পৰিছে আপোনাৰ? মোৰ খৰিচা ভিতৰৰ ওচৰত কি কয় এইটো চিয়ালৰ ভিতা। চিয়ালৰ ভিতা মই গোটেইখিনি মেটেৰিয়েলছ লৈছোঁ। আমাৰ পলিং আমি ৰেডি হৈছোঁ। এতিয়া গাড়ী আমাৰ আহি আছে। চেক্টৰে ফোন কৰিছে মোক, জাষ্ট এতিয়া ফোন কৰিছে। BOC-ত আমি এতিয়া একেলগে আমি ৰণা হ'ম জলেশ্বৰ খৰিচা ভিতৰলৈ। ক'ত পৰিছে আপোনাৰ? জলগমা গাৰ্লছ হেভিং স্কুল। আমাৰ 5 জনীয়া গ্ৰুপ। অঁ গাড়ী কলেজত আহি পাইছে। ক'ত পৰিছে? মই আপোনাৰ দলগমা। হয়। কিমানজন আপোনালোকৰ? আমি পুলিং ষ্টাফ 5 জন। গাড়ী আপোনালোকৰ? গাড়ী আমাৰ ট্ৰেন্সপৰ্টৰ পৰা দিব, তাৰ গাড়ীলৈকে গৈ আছোঁ। বস্তু হয় লৈ হৈ গ'ল হৈ গ'ল দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখুৱাই আছোঁ। কিয়নো কাইলৈ তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণৰ বাবে দেখা গৈছে পুলিং প্ৰিজাইডিং যি বিষয়াসকল এনেধৰণৰ যি নিজ নিজ যি সামগ্ৰী যি EVMসমূহ লৈ পেলাই যি ভোটকেন্দ্ৰলৈ ইতিমধ্যে ৰাওনা হোৱা দেখিবলৈ পোৱা গৈছে। আৰু গোৱালপাৰা জিলাত প্ৰায় 910টা ইতিমধ্যে ভোটকেন্দ্ৰ আছে আৰু প্ৰতিটো ভোটকেন্দ্ৰত দেখিবলৈ পোৱা গৈছে এনেধৰণৰ যি পলিং প্ৰিজাইডিং বিষয়াসকলৰ এনেধৰণৰ যোৱা পৰিলক্ষিত হৈছে। নিৰাপত্তা ব্যৱস্থা কটকটীয়া ধৰণৰ নিৰাপত্তা ব্যৱস্থা কৰিছে। ভোটগ্ৰহণৰ সময়ত যদি কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হয় তাৰ বাবে ইতিমধ্যে সম্পূৰ্ণৰূপে সষ্ট হৈ আছে গোৱালপাৰা জিলা প্ৰশাসন। আমি বিশ্ব News18 অসম নৰ্থ ইষ্টৰ দৰ্শক দেখোঁ যে গোৱালপাৰা চহৰৰ মাছমজিয়াৰ পৰা দেখি আছোঁ আয়ুক্ত কাৰ্যালয়ৰ পৰা এনেধৰণৰ যি পুলিং প্ৰিজাইডিং বিষয়াসকলে ওলাই পেলাই এনেধৰণৰ যি নিজ নিজ ভোটকেন্দ্ৰ আছে ভোটকেন্দ্ৰত ইতিমধ্যে ৰাওনা হোৱা পৰিলক্ষিত হৈছে। কিয়নো কাইলৈ অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ। ভোটগ্ৰহণৰ বাবে গোৱালপাৰা জিলা প্ৰশাসনে ইতিমধ্যে এনেধৰণৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আৰু প্ৰতিজন পুলিং প্ৰিজাইডিং বিষয়া ইতিমধ্যে যি ভোটকেন্দ্ৰলৈ ৰাওনা হোৱা পৰিলক্ষিত। মই পুনৰ কৈছোঁ কাইলৈ অনুষ্ঠিত হ'ব যি তৃতীয় পৰ্যায়ৰ যি ভোটগ্ৰহণ। ভোটগ্ৰহণৰ বাবে গোৱালপাৰা জিলা আয়ুক্ত কাৰ্যালয়ৰ পৰা এনেধৰণৰ যি পুলিং প্ৰিজাইডিং বিষয়াসকলে নিজ নিজ ভোটকেন্দ্ৰত ৰাওনা হোৱা পৰিলক্ষিত হৈছে। হয়।